নিৰাময় হ'ব বন্যপ্ৰাণী আৰু মানুহৰ সংঘাত। উপশম হ'ব ৰাজ্যৰ হস্তি মানৱৰ দীৰ্ঘদিনীয়া সংঘাত। বন্যপ্ৰাণী অহাৰ আগতীয়া খবৰ দিব অভিনৱ যন্ত্ৰই। চেন্নাইৰ শিক্ষাৰ্থীয়ে উদ্ভাৱন কৰিছে এই অত্যাধুনিক যন্ত্ৰ। উত্তৰ গুৱাহাটীত অৱস্থিত ভাৰতীয় প্ৰযুক্তি প্ৰতিষ্ঠান গুৱাহাটীত প্ৰদৰ্শিত হৈছে তথ্য প্ৰযুক্তিৰ এই অভিনৱ যন্ত্ৰবিধ। So first of all, how we gonna do it is, basically according to the literature surveys, what you have made is, in order to avoid the human animal conflicts, there are several methods like electrical fencing and also digging trenches. So these are of high maintenance, high human labor is needed, and also the cost effective is much, and also it causes poor life causes to humans and also animals. So in order to mitigate these values, we have developed a machine learning progress on a whole. So there are the things which are needed, this PAR, spy camera on the processor in it. So it is a simple embedded project that enables the machine learning progress. So once our as usually humans emit IR radiation, that is heat radiance will be emitted from their body, so do the animals. দেখৰ ভিন্ন প্ৰান্তৰ পৰা অহা শিক্ষাৰ্থীসকলৰ মাজৰ এছাম প্ৰতিভাৱান শিক্ষাৰ্থীয়ে প্ৰস্তুত কৰি উলিওৱা এই যন্ত্ৰই অসমৰ বাবে সুখবৰ কঢ়িয়াই আনিছে। টেকি ট্ৰাইভ আৰু ইনফ্ৰাট্ৰাইভ নামৰ দুবিধ অত্যাধুনিক যন্ত্ৰই ৰাজ্যবাসীলৈ আনিছে আশাৰ বাতৰি। The railway tracks in these devices itself so that the person, the train driver can look at it and they can stop the train until the elephants pass peacefully. So we can avoid the elephant conflict in the trains and these accidents can be avoided. Rajyar Bon Bibhagaleo Khukhabar Korhiyani said Chennai Juba Bikanir A. Abhinava Jantroy. বন্য প্ৰাণীয়ে দিনে নিশাই টোপনি কাঢ়ি নিয়াৰ ৰাজ্যবাসীৰ বাবে আশাৰ বাতৰি কঢ়িয়াই আনিছে এই যন্ত্ৰই। ভুক্তভোগী লোকসকলক এই যন্ত্ৰই আগতীয়া সম্ভেদ দিব আৰু বন্যহস্তী বা আন বন্যপ্ৰাণীৰ আক্ৰমণৰ পৰা এনে লোকসকল নিৰাপদ স্থানত আশ্ৰয় ল'ব পাৰিব। দুয়োবিধ যন্ত্ৰই ৰাজ্যবাসীক উপকৃত কৰিব বুলি আশা কৰা হৈছে। তাৰ লগতে আমি ক'ম যে ইয়াত যিবিলাক তেওঁলোকে ইয়াত উদ্ভাৱন কৰিলে তাৰ মাজত বিশেষকৈ আমি নাম ল'ব লাগিব যে আমাৰ যে উত্তৰ পূৰ্বাঞ্চল বা অসমৰ লগত জড়িত কিছু সমস্যাৰো ইয়াত ফলাফল তেওঁলোকে এটা দেখুৱাবলৈ সক্ষম হৈছে, তাৰ এটা চলিউশ্যন বিচাৰি পাইছে। প্ৰথমতে মই নাম ল'ম আমাৰ বন্যপ্ৰাণী আৰু মানুহৰ যি এতিয়া সংঘাত যিটো এটা কালৰূপ ধাৰণ কৰিছে, এই ক্ষেত্ৰত ইয়াত যিসকল ছাত্ৰ ছাত্ৰীয়ে সেই সমস্যাটোলৈ তেওঁলোকে কাম কৰিছিলে তেওঁলোকে ইয়াত এটি কেমেৰা সংযুক্ত এটা মেচিন তেওঁলোকে উদ্ভাৱন কৰিছে যিটোত কিছু দূৰৰ পৰাই যদি সেইটো অঞ্চলত যদি কিছুমান জীৱ জন্তুৰ যদি চালচলন তেওঁলোকে লক্ষ্য কৰে। উত্তৰ গুৱাহাটীৰ পৰা কৌশিক দাস, আছাম টকছ।